অসমীয়া প্ৰতিদিন কাকতৰ প্ৰতিবেদন অনুসৰি অসমৰ 5খন জিলাক হটস্পট, কৰোণাৰ হটস্পট আৰু 7খন জিলাক নন হটস্পট হিচাপে ঘোষণা কৰা হৈছে। হটস্পটত অন্তৰ্ভুক্ত 5খন জিলা হ'ল গোলাঘাট, ধুবুৰী, মৰিগাঁও, গোৱালপাৰা, নলবাৰী। এই 5খন জিলা কৰোণাৰ হটস্পটত আছে, অৰ্থাৎ ৰেড জ'নত পৰিছে। আৰু ইয়াৰ বাহিৰে নন হটস্পটত থকা জিলাকেইখন হ'ল, ইয়াত তললৈ আহিছোঁ, তলত আছে নন হটস্পটত থকা জিলাকেইখন, 7খন জিলা কাছাৰ, হাইলাকান্দি, কামৰূপ, কামৰূপ মহানগৰ, লখিমপুৰ, দক্ষিণ হালমাৰা, মানকাছাৰ আৰু কৰিমগঞ্জ। এই 7খন জিলা য়েল' জ'নত পৰিছে, অৰ্থাৎ নন হটস্পটত। আৰু এই 7 আৰু 5, 12খন জিলাৰ বাহিৰে বাকী যিকেইখন জিলা আছে, অৰ্থাৎ নগাঁও, শোণিতপুৰ, যোৰহাট আদি কৰি শিৱসাগৰ, এই জিলাকেইখন অসমৰ গ্ৰীণ জ'নত পৰিছে বুলি ইতিমধ্যে জনাইছে। ৰাজ্য চৰকাৰে লকডাউন ব্যৱস্থা শিথিল কৰাৰ উদ্দেশ্যে অসমখনক 3টা জ'নত বিভক্ত কৰিছে, ৰেড জ'ন, য়েল' জ'ন আৰু গ্ৰীণ জ'ন, যি নেকি কাৰ্যকৰী হ'ব অহা 20 এপ্ৰিলৰ পিছৰ পৰাহে। যিহেতু দ্বিতীয় পৰ্যায়ৰ লকডাউন 3 মে'লৈ বৃদ্ধি কৰা হৈছে, গতিকে 20 এপ্ৰিলৰ পৰা 3 মে'লৈকে মাজৰ যি সময়ছোৱা, এই সময়ছোৱাত গ্ৰীণ জ'নত পৰা জিলাকেইখনে বহু ক্ষেত্ৰত ৰেহাই পাব বুলি ৰাজ্য চৰকাৰে ইতিমধ্যে জনাইছে। ৰেড জ'নত পৰা জিলাকেইখনৰ ওপৰত প্ৰশাসনৰ দৃষ্টি অধিক কঠোৰ হ'ব বুলিও জনাইছে। কিন্তু য়েল' জ'নত পৰা জিলাকেইখনে ইয়াতকৈ কিছু পৰিমাণে সকাহ পাব বুলি জনাইছে।